আজি আহিলোঁ বাৰীখন চাওঁ বুলি গৈছোঁ এতিয়া বাৰীখনৰ ফালে। এই বৰষুণ যে এদিন কণ্টিনিউ এনেকুৱা যে বৰষুণ দিলে গোটেই পুখুৰী পানী ভৰ্তি হৈ গোটেই বাৰীখনে পানী সোমাই গৈছে। এইকেইটা হাঁহ বৰ ধুনীয়াকৈ চৰি আছে পানীখিনিত। মোৰ এই সৰু বাৰীখন আৰু পুলি কিছুমান লগাইছোঁ, দেখিব আপোনালোকে কি পুলি লগাইছোঁ। বহুত কষ্টও হৈছে বাৰু, পানী হৈ পেলাই প্ৰায়খিনি পুলি মানে আপোনাৰ পানীৰ তলতে আছিলে পানীখিনি। এইখিনি পুলটো দেখি চাগে আপোনালোকে ধৰিব পাৰিছে চাগে, এইটো কাশ্মীৰী আপেল বগৰী। এইটো মই অৰ্ডাৰ দিছিলোঁ, এইটো ৰুইছোঁ। এইখিনি আজি প্ৰায় আপোনাৰ ডেৰমাহ হৈছে এইখিনি ৰোৱা। এইখিনি পুলি প্ৰায় পানীৰ তলতে আছিলে, এতিয়া পানীখিনি প্ৰায় কমিলে। পানীখিনি কমাৰ কাৰণে ইমানখিনিকৈ আহিছে আৰু ইমানখিনি বহুতখিনি এতিয়া আগবাঢ়িছে। তথাপিও ভাল লাগিছে পুলিখিনি দেখি পেলে। মই ভাবিছিলোঁ সম্পূৰ্ণ পুলিখিনি মৰিব, কিন্তু পুলিখিনি মৰা নাই। একচুৱেলি বগৰী পুলি কেতিয়াও মানে নমৰে, এইটো মই আৰু যদি পানী আপোনাৰ জমা হয় বাৰীখনত, যদি পানী জমা হয় পানীবোৰ এনেকৈ আপুনি চাইডে নলা খান্দি পেলাই পানীখিনি গলিলে ব্যৱস্থা কৰি দিব। আৰু পৰাপক্ষত ছাগলী গৰু বা পশুৰ কাৰণে আপুনি বেৰখনৰ ফালে ধুনীয়াকৈ এনেকৈ আপোনাৰ নেট ছিষ্টেম লগাই দিব। নেট লগাই দিলে আপোনাৰ কোনো গৰু ছাগলী বা কোনো সোমাব নোৱাৰে। এইটো শেষলৈ চলোৱে ধন্যবাদ। আৰু চেনেলটো আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।